নমস্কাৰ বন্ধুসকল, আপোনালোক সকলো ভালে আছে নিশ্চয়, আৰু ময়ো আপোনালোকৰ আশীৰ্বাদত ভালে আছো। এতিয়া মই আহিলোঁ চিপাজাৰ ঘোঁৰাবান্ধা, আৰু ইয়াতে এডাল ৰাতি চকৰি ভেটি সাপ এডাল সোমাই আছে ঘৰৰ ভিতৰত, চৰাই চুকৰ ভিতৰত সোমাই আছে বুলি ক'লে। আৰু লগে লগে মই আহি ইয়াতে উপস্থিত হ'লোঁ। বলকচোন বাৰু, আমি সাপডাল উদ্ধাৰ কৰোঁ আৰু আপোনালোককো দেখুৱাম। আহক, প্লিজ কাম। ক'ত আছে দাদা সাপডাল? ওলাই এই ঈদ বাহাৰ এইফালে দি ওলাই এইখিনি জেগাত থকা যেন পাইছো, তাৰমানে ওলাই যোৱা নাই। কিন্তু মই চাৰিওফালে চাই আছো, ওলাই যোৱা নাই একদম চিয়'ৰ। মই 100% মই দেখা নাই তাৰমানে ওলাই যোৱা। মই নিৰীক্ষণ কৰি আছো। আপোনাৰ নাম আৰু ঠিকনাটো কৈ দিয়কচোন। মোৰ নাম প্ৰাঞ্জল চহৰীয়া, গাঁও হাতবৰীয়া মাছুবা, পোষ্ট অফিচ চিপাজাৰ, ডিষ্ট্ৰিক্ট দৰং, অসম। হয়। আৰু দাদাহঁতৰ ঘৰত সাবেৰাল সোমাল, আৰু এই চৰাইটো মাৰি পেলালে চব বন্ধুসকল। এইটো চৰাই মাৰি পেলালে এনেকৈ ধৰি থাকোঁতে ঘৰটো ইয়াতে এনেকৈ ধৰি থাকোঁতে এইখিনি দেখা পাইছে আৰু পূৰা চকৰি আছে। চকৰি আছে, এইটো মনোক্লেট কোব্ৰা। আৰু এই মনোক্লেট কোব্ৰাটোৱে চৰাইটো মাৰি পেলালে। পোৱালি আছিল দুটা, পোৱালি দুটা, পোনা পোৱালি এটা ওলাই আহোঁতে এওঁ গৈ মিছেজ গৈছিল, গৈ লাইটটো দিলে। এই পোৱালিটো ঠিক ইংগা থব আহোঁতে ধৰি আছে নে ইয়াক, অকণমান যদি তাক ধৰি ৰাখে ইয়াক মাৰি দিলে। ঠিক আছে বাৰু, কাকো একো বিপদ ঘটোৱা নাই এই হাতডালে। কাৰণ এই বিষাক্ত সাপবোৰ ঘৰৰ ওচৰে পাজৰে থকাটো একেবাৰে বেয়া, আৰু কেতিয়াবা যদি এই মানুহক দংশন কৰে তেতিয়াহ'লে আপোনালোকে চিধাই ডিষ্ট্ৰিক্ট হস্পিটেলত যাব। কোনো কাৰণত ওজা টেষ্ট কৰি গুচি আপোনালোকে সময় নষ্ট নকৰিব। আৰু এতিয়া আমি ইয়াত চাংখনৰ তলত থকা যেন পাইছোঁ, কাৰণটো ওলাই যোৱা নাই। ইয়াতে চাংখনটোৰ মোৰ এটা সন্দে ইন্দোৰৰ গাটা আছে, হয়তো সেইফালে সেইখিনিতে থাকিব, কাৰণ ওলালে গম পালে। আৰু এই মুৰ্গীকেইটাই পুৰা চাই আছে তাৰমানে, এই সেইটো লক্ষ্য কৰি আছো। আৰু মুৰ্গীকেইটাই যেনেকৈ আছে, মোৰ সন্দেহ চাংখনৰ তলতে আছে, চাংখনৰ তলতে আছে। মুৰ্গীকেইটাৰ অমাত জীৱই যেনেকে মানে চাই আছে, সেনেকে মানে মই অনুমান কৰিছো খাদ্য ইয়াৰ তলতে আছে। আৰু এতিয়া আমি খাতা ধুনীয়াকৈ উদ্ধাৰ কৰিবলৈ চেষ্টা কৰিম। নাই ন এতিয়া নি যাওঁ। কি হ'ল দাঁতত সোমাব লাগিব, ওলাই যাব পৰা নাই, ওলাই যাব। ওলাই যাব পৰা নাই কিন্তু, কাৰণ ইফালে ওলাই যাব বাট দেখা নাই তাৰমানে। গাটা আছে তো না
কারণ এই গাঁতগুলা হয়েছে ইন্দোর আর চকরি খেতির বাসস্থান। এটা আমি ধুনিয়াকে এই গাঁতব খান্দি চাবর কারণে চেষ্টা করি, কারণ এই খাপটো ঘরের ওসরা থাকা একেবারে বেয়া। আর আপনার চাকসুন ঘর আমি কেন খাদ্যাল উদ্ধার করব পারো আপনার অপেক্ষা করো, আমি যে অপেক্ষা করে আছো আপনার অপেক্ষা করো। দাদা পুরল এখন দিব বেয়া নাপাব, অল্প খান্দি কেন চাও, যদি পাও পালোয়ে নাপালে আর উপায় নেই না কি করে চেষ্টা করে চাম, চেষ্টা রাখার দিয়ে এখন তথাপিতো যদি নাপাও আর উপায় নেই। হাত যেমন দরকারী আর মানুষ তাতকে বেশি দরকারী। বস্তুটো কি কবছে না, ই তলা তলে গুছি গেছি, কারণ হাতবোৰে প্রায় তিনিটা মানুষ আর ছোৱালী মানুষ বেশিকে কামড়ে, কথাটো গম পাইছে না? আপনি ঘর না খেয়ে ঘরখান কোনে সম্ভালে? সিহতে ঘরখান মেইন সিহঁতে চলাচল করে থাকে, আর হাত যদি ঘর থাকে কামড়ব কা? সিহঁত কামড়ব আপনার মাইকীটো আপনার সাপে কামড়ে আপনি বিচারে নেকি জানি, আপনার ছোৱালীজনী বা আপনার ল সাপে কামড়াব নিবিচারে, ঠিক তেনেকুৱাই কথা। বাবত দীঘাল দেখো না, এইটো খান নাকি যোনটো আমি কাৰ্যসূচী আৰম্ভ কৰিছো, সেই কাৰ্যসূচী হাত নাপাওঁ আচৰিত কথা হ'ব। আৰু এয়া চৰাই আছে, এয়া চৰাইটো একবাৰ ওলালি হ'ল, এই গোটেইকেইটা চৰাই একবাৰতে শেষ কৰিব। বন্ধুসকল, দুখৰ বিষয় এইটোৱে, সাপডাল আমি দেখা পাইছিলোঁ আৰু দেখা পোৱাৰ পাছতে বহুত গাঁতা আছে ভিতৰত, বহুত মোৱা আছে আৰু মোৱাৰ ভিতৰতে সাপডাল সোমাই গ'ল, আৰু সোমাই যোৱাৰ পাছতে আমি পানী মাৰিলোঁ আৰু গোটেইখিনি জেগা খান্দিলোঁ ধুনীয়াকে, আৰু ইয়াতে চৰাইও আছে আৰু এইকেইটা চৰাইৰো ভৱিষ্যত বোলা বস্তু এটা আছে, কুকুৰা চৰাই টেকাৰী চৰাইও আছে, আৰু চৰাইটোৰ বাদে মানুহ এইটো বিপদ ঘটাব পাৰে এই সাপডালে, আৰু সেইকাৰণে বঢ়িয়াকৈ পানী মাৰি দি চাম। আৰু দাদা মোৰ আছেনে এই চাওঁ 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 মোৰ আছেনে, পানী পানী ওলাই আহিব, যদি সঠিক জেগাত পানীখিনি পাওঁ তেতিয়া ওলাই আহিব, তেতিয়া আমি পানী মাৰি চেষ্টা কৰি চাম। কালিটো ভালে হ'ল,
বন্ধুসকল চাওক কাপডাল আছে ইয়াতে আৰু তুমি চোকা ল'বৰ কাৰণে জীৱা দি আছে আৰু বহুত সময় দি আমি এই পানী মাৰি চেষ্টা কৰি চাই আছোঁ চাওক বন্ধুসকল এয়া আৰু এয়া মেচিন লাগিয়ে আছে বন্ধুসকল আপোনালোকৰ যোনটো দেখা পাই আছে সাপৰ মূৰটো এইটোৱে হয় উপায়টো দি আকৌ উপায়টো লাগে ইমান কষ্ট নকৰো আৰু উপায় দি আছে মোটামুটি আধা ঘণ্টামান পাছত ওলাম নে চুপচাপ থাকিলো না অকমান আঁতৰত ফেৰিয়াল মাৰিলে সি গোন্ধটো পালে শক্ত পালে নহব টেকাত নেপালি হল অলপমান আঁতৰত যদি ফেৰিয়াল মাৰিম সি গোন্ধটো পালৰ লগে লগে সি ফচকে পালে নহব তাৰ বিষয়ে মই গোসাঁতে সুন্দৰ হাত লৈছিলো অঁ পাৰ কৰো বন্ধুসকল চাওক এডাল বহুত চেষ্টাৰ ফলত এই খাপডাল আমি ধুনীয়াকে উদ্ধাৰ কৰি ললো চকৰি জুতি খাপ এই মুৰ্গীটো বন্ধুসকল চাওক এডাল হৈছে চকৰি বেটি সাপ আৰু ইয়াৰ একদম তাৰমানে গলটো পৰি গৈছে কিন্তু শক্তি আছিল শক্তিটো তাৰমানে একেবাৰে নোহোৱা হৈ গৈছিল কাৰণ আমি বহুত সময় দি ইয়াক পানী মাৰি দিছো পানী মাৰি দিয়াৰ কাৰণে ইয়াত তাৰমানে দুৰ্বল হৈ গৈছে দুৰ্বল হৈ যোৱাৰ কাৰণে সাপটো খেলা মেলিব পৰা শক্তি ইয়াৰ নোহোৱা হৈ গৈছে আৰু দাদাসকলক কৈছো কেতিয়াবা যদি এনেকুৱা বিষাক্ত সাপে কামোৰে তেতিয়াহ'লে চিধাই হস্পিটেলত যাব কোনো কাৰণে পূজা কবিৰা যাৰ পোক তন্ত্ৰ মন্ত্ৰ বিচাৰি আপোনালোকে সময় নষ্ট নকৰিব কাৰণ এই সাপডালৰ গাত নিৰটক্সিন ধেনো পোৱা যায় আৰু এই সাপডাল বহুত বিষাক্ত সাপ আৰু আপোনালোকে দেখা পাইছে এনেকুৱা ডাঙৰ ডাঙৰ চৰাই মাছি আৰু বিষটো ছটিয়াব পাৰে এই সাপডালে যোনটো স্পিটিং কুবৰা বুলি কয় স্পিটিং কুবৰাৰ নিচিনা এই সাপটোৱে বিষ ছটিয়াব পাৰে আমাৰ ইণ্ডিয়াত পোৱা যায় মনোফ্লেট কুবৰা আৰু এই মনোফ্লেট কুবৰাটোৱেও বিষ ছটিয়াব পাৰে গাখীৰখিনিও শক্তি আছে এই চাই লওক চকৰিটো চাই লওক এইটো চাওক চকৰিটো আৰু এই খাপবিলাক ঘৰৰ ওচৰে পাজৰে থকাটো একদম বেয়া
উদ্ধার করলো আর চোতালতো পানি হয়ে গেল, এখানে মন্দিরের আগতো পানি হয়ে গেছে আর ঘরের পাশফালেও পানি হয়ে গেছে। আর এই খাপডাল আমি উলিয়াবা নাছিল, বহুত খান্দি খান্দি, আর আমার পার্টনারে বহুত সহায় করছে, তোমাক ধন্যবাদ দিছো, কারণ আমারও কষ্টখিনি তুমি বুঝি পাইছা। আর বহুত খান্দিলে, আমিও খান্দিলো আর বেচারেও বহুত খান্দিলে, খান্দি আমি এই খাপডাল উদ্ধার করলো। বিষাক্ত সাপ, চকরি ভেটি, মনোক্লেট কুবরা, নাজা কাউঠিয়া, পদ্ম গোখ্র, আমি ধুনকে খাপডাল উদ্ধার করে লো জঙ্গলত এৰি দিম, কারণ ইয়ার যে জীবন বাকি আছে সেইখিনি জীবন জঙ্গলত পার করাব পারি। আর বন্ধুসকল, এইগুলা খাপর পর আপনার বহুত বিরত থাকিব, কারণ রাতে হলে চড়াই চুকর ভিতর। বাইদেউ, আপনি কেতিয়া গেছিল খাপডাল চর? ভাগ্য ভাল, কাকো এই খাপডালে বিপদ ঘটোৱা নাই। আৰু বাইদেউ, আপোনাৰ ভাগ্যখন খুব ভাল, কাৰণ চৰাই চুকৰ ভিতৰত আপুনি সোমাই গৈছিল, আৰু যদি নেদেখাকৈ এই খাপটো যদি মনে মনে সোমাই আছিল, কিবা কাৰণে যদি বাইট কৰি দিলে হয়, তেতিয়া বিপদ হৈ গ'ল হয়। আৰু সেইকাৰণে কওঁ, সাপে কামুৰিলে চিধাই হস্পিটেলত যাব লাগে, কোনো কাৰণত ওজা কবিৰাজ কেচ মন্ত্ৰতন্ত্ৰ বিচাৰি লাভ নাই, কাৰণ এইগিলা হৈছে ভেনোমা স্নেক, আৰু ভেনোমা স্নেকে কামুৰিলে ইণ্টিভেনম ল'লেহে ভাল পায়, আৰু ওজা কবিৰাজৰ ওচৰত গৈ একো লাভ নাই। দাদা, মই এটা কথা আমাৰ প্ৰাৰম্ভিক জ্ঞান দিব খুজিছোঁ। মই এটা কথা গম পাওঁ যে সাপে যদি আঙুলিত খোট মাৰে, সাপে যদি আঙুলিত খোট মাৰে, হাতৰ আঙুলিয়ে হওক বা ভৰি আঙুলিয়ে হওক, তেতিয়া বিষটো মানে ওপৰত নাযাবৰ কাৰণে তাক কামোৰাৰ ঠিক অকণমান ওপৰত ভেটেৰি কাট দিব লাগে, যাতে ব্লাডটো ওপৰত নাযায়। নহয় ব্লাডটো সেয়া যদি ব্লাডটো ওপৰত গৈ আমাৰ হৃদপিণ্ডত প্ৰৱেশ কৰে বা ব্ৰেইনত প্ৰৱেশ কৰে, তেতিয়া আমাৰ মানুহজনৰ হাৰ্ট এটেক হ'ব পাৰে। আচলতে সাপে বাইট কৰিলে মানুহখিনি লগে লগে নুঢুকায়, মানুহ ঢুকাই হাৰ্ট এটেক কৰি মানে ভয়ত ভিতৰত হৈ মানে আমাৰ যেতিয়া মানে খুব মানে ভয় খাব, তেতিয়া আমাৰ কি হয়, ব্লাডটো আমাৰ চাৰ্কুলেশ্যনটো আমাৰ ব্ৰেইনলৈ মাৰি দিয়ে, আৰু ব্ৰেইনলৈ যদি চাৰ্ট মাৰিছে, তেতিয়া আমাৰ সেই ব্ৰেইনৰ টেষ্টটোকে আমাৰ হৃদপিণ্ডত হয় বুলি আমি এটা ধাৰণা আছে আমি বা জানো। কিন্তু কথাটো কেনেকুৱা, প্ৰাৰম্ভিক জ্ঞানত আমাৰ কিছুমান প্ৰাৰম্ভিক জ্ঞান এইবিলাক আমাৰ কোৱা আছিলে ডক্টৰ হেৰিবৰ পৰা, যে আমাৰ আমি আচলতে এজনৰ হাতে বাইক কৰিলে অৰ্থাৎ আমাৰ কামুৰিলে, আমি প্ৰথমতে প্ৰাৰম্ভিক আমি কি ট্ৰিটমেণ্ট ল'ব লাগে, কাৰণ আমাৰতো হস্পিটেলত দিব সেই মুহূৰ্তত সুবিধাটো নাথাকিব পাৰে, কিন্তু আমাৰ হাতত যথেষ্ট অসময় পোৱা নাই। আমাৰ আচলতে আমি ৰজা ভেটি বুলি কওঁ, তাৰ ইংলিছৰ নামটো কি আছিলে মোৰ ঠিক মনত পৰা, ৰজা ভেটি, ৰজা ভেটিয়ে মানে এবাৰ যদি খত মাৰে প্ৰায় 7 ML তাৰ বিষ ঠালে, গতিকে ৰজা ভেটিয়ে কামুৰিলে আমাৰ খুব সম্ভৱ মানুহজনক জীয়াই ৰাখিবৰ কাৰণে খুব কঠিন হৈ পৰে। কিন্তু আমাৰ আপোনাৰ এই চকৰি ভেটি হওক বা আদাৰ আমাৰ মুগি ভেটি হওক, ইহঁতে বাইট কৰিলে 1 ML বিষ মানে দিয়ে বুলি আমি মানে এটা ধাৰণা আমি গম পাওঁ। এতিয়া কথাটো হ'ল, আমি মানে শুনামতে এই যদি সাপে বাইট কৰে, তেতিয়া আমি নাৰ্ভাছ নহয়, যদি আমি সাপে বাইট কৰাৰ ঠিক অন্তত 4 ইঞ্চিত 5 ইঞ্চিমানৰ ওপৰত যদি আমাৰ তাৰ সেই ভেণ্ডাল যদি আমি কাটি দিব পাৰোঁ, তেতিয়াহ'লে সেই বিষটো আমাৰ ওপৰলৈ উজাই যোৱাত সহায় নকৰে, আমাৰ ব্ৰেইনত বা হৃদপিণ্ডত পাব খালি, তেতিয়া মানুহজনক বচাবৰ কাৰণে আমাৰ একেবাৰে সুবিধা হয়। আপুনি কিবা জানে নেকি এই বিষয়ৰ ওপৰত? দাদা, আপুনি যিখিনি কথা কৈছে সেইখিনি কথা বেয়া কথা নহয়, একচুৱেলি ঠিকেই কথা, কিন্তু আপুনি যোনটো কথা কৈছে ব্লেডেদি কাটি দিব লাগে, সেইটো ভুল ধাৰণা। কাৰণ কিয়, আপুনিতো ডক্টৰ নহয়, কাৰণ যেতিয়া সাপে বাইট কৰে ব্লেডেদি কাটা নহয়, আৰু এই সাপডালে কামুৰিলে ইয়াৰ গাত নিউৰোটক্সিন ভেনম পোৱা যায়, আৰু গতিকে ই আমাৰ নাৰ্ভাছ ছিষ্টেমত কাম কৰে, আৰু ই নাৰ্ভাছ ছিষ্টেমত যেতিয়া কাম কৰে, আমি যেতিয়া কাটি দিওঁ বা ব্লেডেদি কাটোঁ, কোনো কাৰণত কাম নকৰে। কাৰণ আপুনি যদি এডাল নাৰ্ভে কাটিব, বাকীকেইডাল নাৰ্ভ এই আমাৰ হাতডালে যেতিয়া বাইক কৰিব, সি আমাৰ যেতিয়া বাইক কৰিব, সি আৰু নিৰ্দিষ্ট আমাৰ বহুকেইডাল ভেনত নপৰে, খুব বেছি পৰে যদি এডাল ভেনতে পৰিব, এই বিষটো এডাল ভেনতে বিষটো এৰে বুলি গম পাওঁ। গতিকে সেই আমাৰ বিষাক্ত সাপৰ এটাই চিন, সাপে যদি আমাৰ বাইক কৰে বিষাক্ত সাপ হ'লে কি, সি তেজ নোলায়, লগে লগে সেই বস্তুখিনি কোলা পৰি যায়, আৰু যদি আমাৰ কিবা কাৰণত তেজ খুট মাৰত যদি বাইক কৰি তেজটো ওলাই যায়,
তেতিয়া আমাৰ ডক্টৰ বিলাকে চিনাক্ত কৰে হেতু হপন বিখাক্ত খুব বেছি নহয় কিন্তু বিখাক্ত হবে কামৰে কিন্তু হেডটেষ্টটো নলায় ই লগা লাগে খাই কিন্তু কোলা পৰি যায় গতিকে কোলা পৰা লগা লাগে যদি আমি হেখিনি চিনাক্ত কৰি যদি আমাৰ বিখটো যদি উপলে উজিয়ে যাওঁ ব্যৱস্থা কৰি আমাৰ বহুতে বান্ধি দিয়ে আচলতে মই আমাৰ মাজতে মই ইউটিউবত চাইছিলোঁ এজন ডক্টৰৰ পৰা সাক্ষাৎ মানে হাপৰ এজন হেৰি সাক্ষাৎকাৰ চাইছিলোঁ তেওঁলোকে কৈছিল যে বান্ধিব নালাগে বান্ধিলে তাৰমানে কি ব্লাডৰ সেই চাৰ্কুলেশ্যনটো সেইখিনি বিষটো প্ৰয়োগ হৈ সেইটো নাৰ্ভবিলাক নষ্ট হৈ যাব পাৰে মানে কি হয় ব্লাড চাৰ্কুলেশ্যন লাহে লাহে হৈ থাকিব দিব লাগে গতিকে এইটো ক্ষেত্ৰত আমাৰ এতিয়া প্ৰাৰম্ভিক কৰ্তব্য যে আমাৰ ধৰক আপোনালোকতো আহিলে বা আমি এনেকুৱা কিন্তু আমাৰ ধৰক এতিয়া মেডিকেল ওচৰত আছে কিছুমানটো এনেকুৱা জেগাত হয়তো সাপৰ বাইক কৰিব যায় মিনিমাম 45 মিনিট এক ঘণ্টাৰ আগত ধৰক আহি নাপায় তেতিয়া তেওঁলোকে কি প্ৰতিৰোধ কৰিব মানে হেৰি প্ৰতিকাৰ ল'ব তেতিয়া কি প্ৰতিকাৰ ল'ব তেওঁলোকে এটলিষ্ট এক ঘণ্টা যদি তেওঁলোকৰ হাতত সময় লাগিব যে মেডিকেল পাওঁতে আমাৰ এক ঘণ্টা লাগিব তেতিয়া তেওঁলোকে প্ৰাৰম্ভিক হিচাপে কিখিনি ট্ৰিটমেণ্ট কৰিব লাগিব এতিয়া দাদা আপুনি যোনটো কথা কৈছে সাপে কামুৰিলে তাৰ ওপৰত নাৰ্ভডাল কাটি দিব লাগে সেইটো একদম ফুল নাৰ্ভটো নহয় তাৰ ব্লাডটো ওলাব দিব লাগে একদম ফুল ধাৰণা এইটো আৰু কিছুমান মানুহ আছে সাপে কামুৰিলে তাৰমানে কি হয় সাপে কামোৰা জেগাখিনিত এনেকুৱা মানুহ আছে মই মুখেদি টানি সাপটো সাপৰ বিষটো মই উলিয়াই দিম সেইটো ভুল ধাৰণা এনেকুৱা মানুহ আছে আৰু তেনেকুৱা মানুহ আমি চবে তামোল চাৰা চিখৰ খাওঁ আমাৰ মুখ ঢাকি আছেনে আৰু যেতিয়া নেকি এই বিষাক্ত সাপে কামুৰিব তেতিয়া সেনেকুৱা ট্ৰিটমেণ্ট কৰি থাকিলে আপুনি সাপে কামোৰা মানুহজনৰ যেতিয়া নেকি মুখেদি টানিব তেতিয়া সময়টো নষ্ট হৈয়ে থাকিব আৰু যেতিয়া নেকি সাপে কামোৰা মানুহজনৰ মুখেদি টানি থাকিব তেওঁৰো বিপদ আহি আছে আৰু যোনে মুখেদি টানি আছে তেওঁৰো বিপদ আহি আছে কথাটো বুজি পাইছে তেতিয়া দুইজনে মৃত্যুৰ মুখত পৰিব পাৰে এজন নহয় তাৰমানে কাৰেণ্টে শ্বৰ্ট কৰি আছে মানুহ এজনক আপুনি চেণ্ডেল নিপিন্ধাই তাৰমানে মই বাচাব লাগে মানুহটো তাৰমানে হাতেদিয়ে লাগি গৈছে তেনেকুৱা কথা তাৰমানে সেনেকুৱা একদম ভুল ধাৰণা আৰু আপুনি যোনটো কথা কৈছে সাপে কামুৰিলে ওপৰত ব্লেডেৰে কাটি দিব লাগে বা সাপে কামোৰা ঠাইখিনি কাটি দি টেষ্টটো বাহিৰ কৰি দিব লাগে সেইটো একদম ভুল ধাৰণা সেইটো আপোনালোকে নকৰিব আৰু আপোনালোককো কৈছোঁ সাপে কামুৰিলে আপোনালোক নিজে ডক্টৰ হ'বলৈ চেষ্টা নকৰিব কাৰণ ডক্টৰ চিভিল হস্পিটেলত এভেইলেবল আছে আৰু এণ্টিভেনম প্ৰত্যেক ডিষ্ট্ৰিক্টতে এণ্টিভেনম এভেইলেবল আছে আপোনালোকে যিখিনি জেগাত সাপে কামুৰে সেইখিনি জেগাত আপোনালোকে নাবান্ধিব যিখিনি জেগাত সাপে কামুৰিছে সেইখিনি জেগাত একদমেই নাবান্ধিব ধৰা হ'ল হাতখনত সাপে কামুৰিছে প্ৰায় মানুহক ভৰিত কামুৰে এতিয়া বাইদেৱে চৰাইটো থ'ব গৈছে চৰাইটো থ'ব যাওঁতে আপোনাক হাতত কামুৰিব কথাটো বুজি পাইছে হাতত কামুৰিব সেইখিনি জেগা আপুনি লৰচৰ নকৰিব যিমান সোনকালে পাৰে সিমান সোনকালে হস্পিটেলত যাব তাত আপোনাক ডক্টৰে টেষ্ট পৰীক্ষা কৰি চাব এণ্টিবায়'টিক দিব লাগে নে নালাগে আপোনাৰ গাত প্ৰয়োজন আছে নে নাই সেইটো ডক্টৰৰ পৰামৰ্শ ল'ব আপুনি ডক্টৰ হ'বলৈ চেষ্টা নকৰিব প্লিজ অনুৰোধ জনাইছোঁ কাৰণ আপুনি নাৰ্ভ কাটিবলৈ চেষ্টা নকৰিব কাৰণ কিয় জানেনে এওঁক কামুৰিছে নাৰ্ভ আমাৰ দেহাত বহুতকেইডাল নাৰ্ভ থাকে আৰু আপুনি কাটিব কোনডাল সেই নাৰ্ভডাল কটাৰ কাৰণে হয়তো এওঁ মৃত্যুৰ মুখত পৰিব পাৰে মই প্ৰশ্নটো এইকাৰণে কৰিছোঁ আমাৰ এইখিনি যিখিনি ব্যক্তিগত আছে সেইখিনি বস্তু যাতে সাধাৰণ জ্ঞানখিনি আচলতে আমি ডক্টৰৰ ওপৰত আমি যাব নোৱাৰোঁ ন গোটেইখিনি ডক্টৰে কৰিব লাগে কিন্তু আমাৰ সাধাৰণ জ্ঞানখিনি অতিকৈ প্ৰয়োজন কাৰণ কিয় সাপ বুলি ক'লে এইটো সকলোৱে ভয় কৰে বিষাক্ত বস্তু গতিকে আমাৰ বেছিও নহ'লেও আমাৰ যাতে অলপমান ধাৰণা থাকে আমি কি কৰিব লাগে কি কৰিব নালাগে সেইখিনি যাতে আমাৰ গোটেইখিনি মানুহে বুজি পায় সেইখিনি দ্বাৰা কথা হ'ল সাপে কামুৰিলে মেইন ঔষধ হৈ আছে ভয় কৰিব নালাগে ভয় কৰিব নালাগে সাপে কামুৰিলে ভয় কৰিব নালাগে মই মৰিমেই সেইটো নহয় মই জিন্দা থাকিমেই মই জীয়াই থাকিমে সাপেহে কামুৰিছে মই জীয়াই থাকিমেই এইটো এটা আত্মবিশ্বাস মানুহৰ মেইন হৈছে মেইন আত্মবিশ্বাসটো আত্মবিশ্বাসটো হৈছে মেইন ডাঙৰ বস্তু আৰু সেই ভয়টোৰ কাৰণে মানুহ মৰি যায় হাৰ্ট এটেক হৈ যায় হাৰ্ট এটেক হৈ মৰি যায় আৰু এনেকুৱা বিষাক্ত সাপে কামুৰিলে মোটামুটি 50 মিনিট 40 মিনিট 1 ঘণ্টা এনেকুৱা সময় পোৱা যায় আৰু এনেকুৱা সময়ৰ ভিতৰতে আপোনালোকে চিধাই ডিষ্ট্ৰিক্ট হস্পিটেল যাই এণ্টিভেনম ল'ব পাৰিব আৰু কোনো কাৰণত নাৰ্ভ কাটিবলৈ চেষ্টা নকৰিব দাদা বিষাক্ত সাপৰ কামোৰাৰ লক্ষণটো আমি সাপডাল বাইট কৰিলে আমি হাতডাল দেখা নাপালোঁ হয় সাপডাল আমি দেখা নাপালোঁ সাপডাল গুচি গ'ল এতিয়া আমি বিষাক্ত নে বিষাক্ত নহয় এইটো জানিবৰ কাৰণে মোৰ অকণমান অসম্যক জ্ঞান হ'ল আমি বিষাক্ত সাপে কামুৰিলে
আমাৰটো জাগাখিনি কোলা পৰিবই এটোটো আমাৰ পৰম্পৰিক জ্ঞান বুলি কয় লগতে আমি মৰ মানে অকমান জনাবজত কি মানে কি বিখাক্ত হলে মানুহজনে ভূমি কৰে প্ৰাসব হয় নে এটা খসৰাসৰ আমাৰ বিখাক্ত খাপ গিলা বুলি কলে এই সকৰি হেতি খাপটো মানুহ কৈছে বাইক কৰে আৰু এই সকৰি হেতি খাপ তোৰ গাত বিখ দা দুটা আগফালে থাকে আৰু আগফালে থকাৰ কাৰণে মানুহক কামুৰিলে খসৰাসৰ দুটা দাঁতৰ চিন দেখা পোৱা যায় আৰু মানে যেনে ধৰা হ'ল চকৰি ফেটি খাপটোৱে কামুৰিলে মনোক্লেট কোব্ৰা নিউৰোটক্সিন ফেনম পোৱা যায় ই নাৰ্ভাছ ছিষ্টেমত আমাৰ কাম কৰে যেতিয়া নেকি আমাৰ নাৰ্ভাছ ছিষ্টেমত কাম কৰে পেট বিষাব তাৰপিছত আপোনাৰ লাহে লাহে বমি আহিব বমি তাৰপিছত উশাহ লোৱাত কষ্ট পাব আৰু যিখিনি জেগাত খাপে কামুৰে সেইখিনি জেগা পাঞ্জলা ফুট গৰম পানী যেনেকৈ হাতখন ফুৰাই দিলে পাঞ্জলা ফুটাৰ নিচিনা ফুটি ফুটি আহে তেনেকুৱা ফুটি ফুটি আহি হাতখন ফুলি ফুলি আহিব তাৰপিছত কাম কৰিব আমাৰ ব্ৰেইনত ব্ৰেইনত যেতিয়া কাম কৰে তেতিয়া আমাৰ এনেকুৱা হ'ব মাথাটো ঘূৰাই থাকিব আৰু মাথাৰ পৰা আমি চিন্তা শক্তিটো আমি হেৰাই পেলাম প্ৰথম কথা ছেকেণ্ড হৈছে আপোনাৰ দৃষ্টিশক্তিটো কমি আহিব কাৰণ আমাৰ চকুত নাৰ্ভ বহুত আছে দৃষ্টিশক্তি কমি আহিব তেতিয়াই গম পাব আপোনাক বিষাক্ত খাপ এটা বনিছে এইটা লক্ষণ আৰু এইটা লক্ষণ আৰু ৰাছেল ভাইপৰ যেতিয়া এনেকৈ কামোৰে তেতিয়া ৰাছেল ভাইপৰ খাপটোৰ কাৰণে গাঁঠি দিয়াটো মাৰাত্মক ভুল কাৰণ ৰাছেল ভাইপৰ কাম হ'লে হিমটক্সিন বিষ পোৱা যায় হিমটক্সিন মানে আমাৰ যোনটো তেজত পায় তেজত যেতিয়া পায় আমাৰ হাতখন এই চকৰি ভিত্তিক কাপটোৱে কামুৰিলে যেনেকৈ হাতখন ফিকিব ৰাছেল ভাইপৰে কামুৰিলে তাতকৈ বেছি ফিকিব হাতখন আৰু বেছি যেতিয়া ফিকিব আমাৰ যদি গাঁঠি দিয়াই থাকে তেতিয়া আমাৰ হাতখন কাটি পেলাব লাগিব পাৰে সেইকাৰণে কোনো কাৰণত বান নিদিব আৰু এনেকুৱা বিষাক্ত খাপৰ পৰা আপোনালোকে দূৰত থাকিব কাৰণ এইগিলা খাপ মানুহৰ ঘৰৰ ওচৰে পাজৰে থকা বস্তু নহয় সেইকাৰণে আমি 8টা বজাৰ পৰা 11টা বাজিল এতিয়া কথা কৈ থাকোঁতে 11:30 বাজিল 11:30 বজাত হ'লেও আমি ধৰি ৰাইজক সজাগ কৰি দি আছোঁ আমাৰ ভিডিঅ' বনোৱাৰ মেইন উদ্দেশ্য হৈছে মানুহক সজাগ কৰাৰ কাৰণে নেকি কওক আপোনাক হয় দেখা পালে নেকি ঠিক ভাল লাগিছে ভাল লাগিছে এতিয়া আমি ইমানখিনি কষ্ট কৰি আপুনি আজি ৰেস্কিউ কৰিলে আমাৰ এইটো আমাৰ কাৰণে বহুত উপকাৰ হৈছে আৰু আপোনাৰ পৰা যিখিনি কথা বুজিলোঁ আমি গম পালোঁ আমাৰ কাৰণে বহুতখিনি আপুনি আজি আমাক শিকাই থৈ গ'ল সেইটো কাৰণে আপোনাক ধন্যবাদ জনাইছোঁ আৰু আৰু এইবিলাক সাৰ হৈছে জংঘলৰ বস্তু হয় আৰু এই জংঘলত থাকিব লাগে আৰু চাৰিওফালে পানী হৈ আছে আৰু এইকেইদিন বৰষুণ প্ৰায় হৈয়ে আছে অঁ এইকেইদিনটো পূৰা বৰষুণ দিয়ে আছে আৰু বৰষুণ দি থকাৰ কাৰণে সাপে ওখ জেগা বিচাৰি আহি মানুহৰ ঘৰত প্ৰৱেশ কৰি খাদ্য বিচাৰি আহি এই ঘৰত সোমাইছে আৰু ইডাল সাপে জানা নাই এই বস্তুটো ইমান ডাঙৰ চৰাই খাব পাৰিব অঁ গলটোক লাগি খাইছে গলটোক লাগি আধা খাইছে খাই পেলাই লাষ্টত গম পাইছে যে ইয়াৰ সেইখিনি নৰো ইহঁতৰ যিখিনি পাৰে সেইখিনি নৰে তাৰপিছত ওলাই দিছে কিন্তু এই চৰাইটো পেলাইছে কাৰণ এই যেতিয়া খাইছে বছৰটো মাৰি পেলাই খাব লাগে সেইকাৰণে ই মাৰি পেলাইছে মাৰি পেলাই পেলাই খাব চেষ্টা কৰিছে কিন্তু খাব নোৱাৰিলে উপায় নাই আৰু ইও সৰু সাপ বহুত ডাঙৰ সাপ নহয় সেইকাৰণে যদি এডাল অজগৰ সাপ হ'লে তেতিয়া খাব পাৰিব এই ই দেখিছে না এইফালে দেখিয়ে আহিছে এইফালে দেখিয়ে আহিছে দাদা এডাল দৰঙৰ পাৰ কৰাই থৈ আহিব দাদা আৰু বন্ধুসকল আমি যেনেকৈ সাপ উদ্ধাৰ কৰি আছোঁ আমি যেনেকৈ সাপ ৰেস্কিউ কৰি আছোঁ আপোনালোকে তেনেকৈ সাপ উদ্ধাৰ কৰিবলৈ চেষ্টা নকৰিব কাৰণ এই সাপ বোলা বস্তুটো যে বহুত ডেঞ্জাৰ বস্তু আৰু আপোনালোকে কোনো কাৰণ আনুষ্ঠানিক প্ৰশিক্ষণ গ্ৰহণ নকৰাকৈ সাপ ধৰিবলৈ চেষ্টা নকৰিব কাৰণ কেতিয়াবা বিপদ হৈ যাব পাৰে উপৰাষ্ট্ৰপতি আৰু এওঁ মেধিনাম চহৰীয়া আৰু এওঁ দেউতাক উপৰাষ্ট্ৰপতি আৰু এওঁ ককা
ইয়াতে ফটো দেখুৱাইছে আমি মই খুব ভাল পালোঁ ধন্যবাদ জনাইছোঁ এওঁলোকক এতিয়া দেউতাই মোক এই সাপজন উদ্ধাৰ কৰাৰ কাৰণে অলপ মোক পুৰস্কাৰ দিছে আৰু ইয়াতে লিখিছে দেউতাই ধৰি অনেক চেষ্টা কৰি ধৰিবলৈ সমৰ্থ হয় মই তেওঁলোকক যথাসামান্য এটি উপহাৰ দি নিজকে ধন্য মানিছোঁ আৰু তেওঁলোকক উপকৃত হৈছোঁ আৰু তেওঁলোকৰ উজ্জ্বল ভৱিষ্যত কামনা কৰিছোঁ তেতিয়া আপুনি মোৰ বহুত কোনো কাৰণত আমাৰ বিপদ নহয় আপোনালোকে আশীৰ্বাদ কৰিব দেউতা বন্ধুসকল আমি যেতিয়া ঘৰত যাবা ওলাইছিলোঁ তেতিয়া দেউতাই আমাক ক'লে আকৌ মৰম দিবলৈ আকৌ তাতে এটা হেডমাষ্টৰ দিছে আৰু দেউতাই আমাক মাতি ধুনীয়াকৈ গামোচা দি সন্মান কৰিলে আৰু মোৰ লগৰজন যোনজন আছিলে তেওঁকো এই গামোচা দি সন্মান কৰিলে আৰু আমি বহুত দূৰত যাব লাগিব এতিয়া আহোঁ দেউতা বন্ধুসকল এই সাপডাল আমি উদ্ধাৰ কৰি লৈ আহিলোঁ চিপাজাৰ মাজু চুবাৰ পৰা আৰু এতিয়া আমি সাপডাল ধুনীয়াকৈ এৰি দিম আৰু ইয়াতে জংঘল আছে গোটাই জংঘল হয় ইয়াত আৰু আগত কুৰুৱা পাহাৰ ওচৰতে আছে আৰু এতিয়া আমি ধুনীয়াকৈ সাপডাল এৰি দিম কাৰণ ইয়াৰ যিখিনি জীৱন বাকী আছে সেইখিনি জীৱন ইয়াতে পাৰ কৰাব পাৰিব কাৰণ ই ঘৰৰ ওচৰে পাঁজৰে থাকিলে মানুহক হয়তো বিপদ ঘটাব পাৰে আৰু বন্ধুসকল এতিয়া আমি সাপডাল ধুনীয়াকৈ এৰি দিম আপোনালোকে চাওক বন্ধুসকল চাওক এডাল সাপ ধুনীয়াকৈ এই প্ৰাকৃতিক পৰিৱেশত ধুনীয়াকৈ মিলি যাব এই সাপডালে আৰু ইয়াৰ যিখিনি জীৱন বাকী আছে সেইখিনি জীৱন জংঘলতে পাৰ কৰাব পাৰিব আৰু বন্ধুসকল আমাৰ ভিডিঅ' বনোৱাৰ মেইন উদ্দেশ্য হৈছে মানুহক সজাগ কৰাৰ কাৰণে আৰু ভিডিঅ'টো আপোনালোকে যিমান পাৰে শ্বেয়াৰ কৰি দিয়ক কাৰণ দূৰ দূৰণি মানুহক সজাগ কৰিবলৈ জয় আয়া হয়